আপোনালোকে যেহেতু গম পাইছে যে DME পারামেডিকেলৰ কাউন্সিলিংৰ নোটিছ প্ৰকাশ কৰিছে আৰু আপোনালোকক কাউন্সিলিংত মাতিছে এতিয়া আমি এইটো ভিডিঅ'ত আলোচনা কৰিম যে DME পারামেডিকেলৰ কাউন্সিলিংত সিট কিমান আছে ইয়াৰ ওপৰি কেইখন মেডিকেল কলেজ আছে আৰু কোনে কেনেদৰে কত মানে কিমান পাৰ্চেণ্টেজলৈকে সিট পোৱাৰ সম্ভাৱনা আছে তাৰ বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম এতিয়া আমি DMEৰ অফিচিয়েল ৱেবছাইটত আহি পাইছোঁ আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে কলেজ কেইখনৰ নাম হৈছে ইনষ্টিটিউট অফ পেৰামেডিকেল ছায়েন্স গুৱাহাটী GMCH কলেজ ছেকেণ্ড কলেজ হৈছে অসম মেডিকেল কলেজ ডিব্ৰুগড় থাৰ্ড কলেজ হৈছে শিলচৰ মেডিকেল কলেজ চাৰি নম্বৰত হৈছে যোৰহাট মেডিকেল কলেজ পাঁচ নম্বৰত হৈছে ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ বৰপেটা এই গোটেইকেইটা কলেজতে কিছু কিছু ছিট আছে আপোনালোকৰ ছিটবোৰৰ নাম সহকাৰে আমি কৈ দিছোঁ ছিটবোৰ হৈছে ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকন'লজি গুৱাহাটীত ইয়াৰ সংখ্যা আছে ষাঠিটা টোটেল ষাঠিটা ছিট আছে গুৱাহাটীত ৰেডিঅ'গ্ৰাফিক টেকন'লজিৰ ছিট আছে এঘাৰটা কাৰ্ডিক কেয়াৰ টেকন'লজিৰ ছিট আছে চাৰিটা ফিজিঅ'থেৰাপীৰ ছিট আছে দহটা আই চিউত দহটা ফিজিচিয়ানছৰ ছয়টা আৰু ইমাৰ্জেঞ্চিয়ান ফাৰ্ষ্ট এইডত দুটা এতিয়া ইয়াৰ অটি টেকনিচিয়ানৰ চাৰিটা আৰু ডায়েলিছিছ টেকনিচিয়ানৰ তিনিটা এতিয়া আমি নেক্সট চাওঁ নেক্সটখনৰ ছিট আছে আপোনাৰ ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকন'লজি ডিব্ৰুগড়ত ডিব্ৰুগড়ৰ অসম মেডিকেল কলেজত ছিট আছে পঞ্চাছটা আছে লেবৰেটৰীৰ ৰেডিঅ'গ্ৰাফিক আছে দহটা কাৰ্ডিক কেয়াৰৰ চাৰিটা ফিজিঅ'থেৰাপীৰ দহটা আই চিউৰ পাঁচটা ফিজিচিয়ান এচিষ্টেঞ্চৰ ছয়টা ইমাৰ্জেঞ্চি ফাৰ্ষ্ট এইডৰ দুটা অটি টেকন'লজিৰ তিনিটা এনেদৰে ছিট আছে ডায়েলিছিছ টেকনিচিয়ানৰ ছিট নাই শিলচৰতো মেডিকেল লেবৰেটৰীৰ বিছটা আপোনালোকে চাই লওক মেডিকেল ৰেডিঅ'গ্ৰাফীৰ তিনিটা কাৰ্ডিক কেয়াৰৰ দুটা ফিজিঅ'থেৰাপীৰ তিনিটা আই চিউৰ তিনিটা ফিজিচিয়ান এচিষ্টেণ্টৰ চাৰিটা ইমাৰ্জেঞ্চি ফাৰ্ষ্ট এইডৰ দুটা ডিপ্ল'মা প্লাছ অটিৰ তিনিটা আৰু ডায়েলিছিছৰ নাই এতিয়া ফকৰ কি বুলি কয় যোৰহাট মেডিকেল কলেজত বিছটা আছে লেবৰেটৰীৰ পাঁচটা মেডিকেল ৰেডিঅ'গ্ৰাফিৰ আৰু ডিপ্ল'মা ইন কাৰ্ডিক কেয়াৰৰ তিনিটা ফিজিঅ'থেৰাপীৰ দহটা আই চিউৰ দহটা ফিজিচিয়ান এচিষ্টেণ্টৰ ছয়টা ইমাৰ্জেঞ্চি ফাৰ্ষ্ট এইডৰ দুটা আৰু অটি টেকনিচিয়ানৰ চাৰিটা আছে ফকৰুদ্দিন আলী আহমেদ বৰপেটাত আছে মেডিকেল লেবৰেটৰীৰ দহটা মেডিকেল ৰেডিঅ'গ্ৰাফিক টেকন'লজিৰ পাঁচটা কাৰ্ডিক কেয়াৰৰ নাই ফিজিঅ'থেৰাপীৰ পাঁচটা আই চিউৰ চাৰিটা ফিজিচিয়ান এচিষ্টেণ্টৰ দুটা ডিপ্ল'মা ইন ফাৰ্ষ্ট এইডৰ দুটা ডিপ্ল'মা ইন অটি টেকনিচিয়ানৰ চাৰিটা এতিয়া কথাটো হ'ল টোটেল ছিট কেইটা টোটেল ছিট ইয়াত যিমানটা থাকিলে দুটা এটা ছিট এইবাৰ বৃদ্ধি হ'ব চ' 340টামান টোটেল ছিট এইবাৰ হ'ব 340টা ছিট হ'লেও আপোনালোকৰ যিসকলক কাউন্সিলিঙত মাতিছে সকলোৱে কাউন্সিলিঙত আপোনালোকৰ নাপাব বহুতে ঘূৰি আহিব লাগিব আৰু কোনসকলে কাউন্সিলিঙত পাব কোনসকলে নাপাব তাৰ কথা আমি নেক্সট ছেকেণ্ড যিটো ভিডিঅ' আহিব তাত আমি আলোচনা কৰিম আৰু তাত বিস্তাৰভাৱে আমি জনাই দিম কোনে পাব পাৰে কোনে নোপোৱাৰ চান্স বেছি এইটো ভিডিঅ'ত লাইক আৰু ছাবস্ক্ৰাইব কৰি থৈ দিব তেতিয়া লাইক কৰিব আৰু কমেণ্টত জনাই দিব আপোনালোকে আপোনালোকৰ অসুবিধাবোৰ মানে আপোনালোকে কি বুজি পোৱা নাই বা আপোনালোকে কোনদিনা যাব লাগে আপোনালোকে যদি সুধিব বিচাৰে সুধিব পাৰে ধন্যবাদ